Hello and welcome back guys. Aji ami banam mutton curry. Ya holo amar mutton. So apnaloke jodi mutton khai pine bhal pae, so video tu nichoy sabo. Aru etu holo amar special recipe. So apnaloke nichoy ghorot try koribo. Ya ami pias katisu koru koru ke loge to tomato, alu, jolokia aru ya ami nohoru aru adar paste banai asu. আৰু গাইস আপোনালোকে যদি মাংখৰ ফ্লেভাৰটো বহুত ধুনিয়া কৰিব খোজে সো আপোনালোকে দালচিনি লং ইলাইচি আৰু ইয়া হল জলকিয়া কুকান জলকিয়া নিশ্চয় দিব তেতিয়া হলে আমাৰ সকলো মাংখৰ যেটো টেষ্টটো এটো বেলেগ হৈ যায় সো গাইস মটন কৰি আমি প্ৰেছাৰ কুকাৰত বনাম কেৰাহিত নবনাম কাৰণ কেৰাহিত বহুত টাইম লাগে বয়ল হওঁতে আমি লং ইলাইচি দালচেনিখিনি তেলত ফ্রাই কৰিম এতিয়া আৰু লগতে পিয়াজ দিম ভালকে মাংসখিনি ইয়াতে ফ্রাই কৰি লওঁ তাৰপিছত কুকাৰটো ঢাকি দিম তেতিয়া 5-6টামান চিটি মাৰিব লাগিব তেতিয়া আমি যিখিনি পেষ্ট বনাইছিলোঁ অদ্ৰক আৰু নহৰুৰ পেষ্টখিনিও দি দিম ইয়াতে তেলত ফ্রাই হ'ব গোটেইখিনি একেলগে ইয়া চাওক ফ্রাই হৈ গৈছে গোটেইখিনি ধুনীয়াকে ফ্রাই হওয়ার পিছত আমি ইয়াতে মাংস দিম আলু দিম টমেটোখিনি গোটেইখিনি মিক্স করে পিনে কুকারটো ঢাকি দিম তারপর পাঁচটা নহলে ছটামান হুইসেল মারিব লাগিব তেতিয়ালে বয়ল হব টমেটোখিনি সরু সরুকে কাটিব লাগিব তেতিয়ালে ভাল হব গ্রেভিটো আৰু যেতিয়ালৈকে ভালকে ৰঙা হৈ নাযায় এখিনি বস্তু তেতিয়ালৈকে আপুনি ফ্রাই কৰিব লাগিব তেতিয়ালে টেষ্টটো ভাল হয় ইয়াৰ সব এইখিনি ৰেড হৈ গৈছে ৰঙা হৈ গৈছে পুৰা ফ্ৰাইখিনি এতিয়া আমি মাংস দি আছোঁ ইয়াৰ সব এতিয়া মাংসখিনি ভালকৈ ফ্ৰাই কৰিম ইয়াতে কুকাৰত ইয়াৰ সব এতিয়া আমি নিমখ হালধি দি আছোঁ এতিয়া মাংসখিনি ভালকৈ ফ্ৰাই হ'ব লাগিব যেতিয়ালৈকে ৰঙা হৈ নাযায় তেতিয়ালৈকে আপুনি ফ্ৰাই কৰিব লাগিব ধনিয়া পাউডাৰ আৰু ৰেড চিলি আৰু জিৰা পাউডাৰো দিব লাগিব আপুনি স্বাদ অনুসাৰে নিজৰ ইয়া চাওক এতিয়া আমি এইখিনি ভালকৈ মিক্স কৰি ল'ম তাৰপিছত অলপ টাইমৰ কাৰণে ফ্ৰাই হ'ব দিম ইয়া চাওক দেখি পিনে খাবলৈ মন গৈছে আপোনালোকৰ হয়তো ইয়া চাওক ধুনীয়াকৈ ফ্ৰাই হৈছে আৰু মাটনৰ পৰা আমাৰ অলপ পানীও ওলাই আছে গ্ৰেভিখিনি বহুত ধুনীয়া হ'ব এতিয়া আমি ইয়াতে আলু আৰু টমেটো দিব পাৰোঁ ইয়াৰ চাওক চাই পিনে বহুত ধুনীয়া ফ্লেভাৰ ওলাইছে স্মেল ওলাইছে এতিয়া আমি ইয়াতে আলু আৰু টমেটো দিম ফ্ৰাই হ'ব দিম অলপ টাইম আৰু আলুখিনি তাৰপিছত আমি এইটো ঢাকি দিম কুকাৰটো ইয়াৰ চাওক মচলাৰ লগত মিক্স হ'ব দিম অলপ টাইমৰ কাৰণে আলুখিনি এতিয়া আমি মিট মচলা দিছোঁ ইয়াতে চিকেন মচলা বা মিট মচলা আপোনাৰ লগত যিটো এভেলেবল থাকে এইখিনি দিব পাৰি ইয়াত চাওক ধুনীয়া ফ্ৰাই হৈছে ৰঙা ৰঙা হৈছে মাংসখিনি আৰু অলপ তেতিয়া মিক্স কৰি দিব ধুনীয়া খুচবু ওলাইছে এতিয়া আমি টমেটো দি আছোঁ ইয়াতে গ্ৰেভিটো আৰু ভাল হৈ যাব একদম গাঢ়া হৈ যাব ৰঙা ইয়াত চাওক টমেটো দি পিনে ভালকৈ অলপ মিক্স কৰি দিব এতিয়া আৰু আৰু 1-2 মিনিট ৰাখিব লাগিব তাৰপিছত আমি কুকাৰটো ঢাকি দিম আৰু আপুনি যিমান পৰিমাণে জোল বনাব খোজে এইটো আপোনাৰ পৰিমাণ হিচাপে পানী দিব তাৰপিছত কুকাৰটো ঢাকি দিব এতিয়া ইয়াৰ সব যিখিনি টমেটো দিছোঁ এইখিনি একদম পূৰা গলি গৈছে ফ্ৰাই হৈ গৈছে গ্ৰেভিৰ লগত এতিয়া আমি ইয়াত পানী দিব পাৰোঁ সো এতিয়া আমি পানী দিব পাৰোঁ মাংসখিনি ইয়া চাওক নিজৰ পৰিমাণ হিচাপে পানীখিনি দিব আপোনাক যিমান জোল লাগে ইয়া চাওক এতিয়া আমি ভালকৈ মিক্স কৰি পিনে ঢাকি দিম কুকাৰটো কমচে কম 5-6টামান হুইচেল দিব লাগিব তেতিয়াহ'লে মাংসখিনি বইল হ'ব ভালকৈ নহ'লে কেৰাহীত দিলে বহুত টাইম লাগে গতিকে আমি কুকাৰতে বনাই আছোঁ ইয়া চাওক এতিয়া 5-6টামান যেতিয়ালৈকে হুইচেল নিদিব তেতিয়ালৈকে ৱেইট কৰিব আপুনি
আৰু গেছৰ যিটো পৰিমাণটো আছে অলপ কমাই দিব হালকা। গাইজ ফাইনেলি আমাৰ মাংসখিনি বইল হৈ গৈছে আৰু আলু ধুনীয়াকৈ বইল হৈ গৈছে। এতিয়া আমি ইয়াক অলপ টাইমৰ কাৰণে কেৰাহীত ঢালি পিনে ফ্ৰাই কৰিম।